নমস্কাৰ, দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পৃথিৱী ভূগোল এই পাঠটোৰ চতুৰ্থটো ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। মই শিৱপ্ৰসাদ পৰ্দেল, সহশিক্ষক টাউন হিন্দী হাইস্কুল গোলাঘাট। পৃথিৱী ভূগোল এই পাঠটোৰ আজি যিটো বিষয়বস্তু আমি অধ্যয়ন কৰিম, সেই বিষয়বস্তুটো হৈছে মহাদেশসমূহৰ অৱস্থিতি আৰু ভৌগোলিক বৈশিষ্ট্য। মহাদেশসমূহ, পৃথিৱী আমি সকলোৱে জানো পৃথিৱী সাতখন মহাদেশেৰে গঠিত, আৰু এই সাতোখন মহাদেশেৰে পৃথিৱীৰ স্থলভাগ গঠন হৈছে। পৃথিৱী স্থলভাগৰ প্ৰায় 67% 67% ভাগ উত্তৰ গোলাৰ্ধতে অৱস্থিত। সাতখন মহাদেশৰ ভিতৰত আমেৰিকাৰ বৃহৎ অংশ, আফ্ৰিকাৰ দক্ষিণ ভাগ, ওচেনিয়া আৰু এণ্টাৰ্কটিকাক বাদ দি সকলো মহাদেশ পৃথিৱীৰ উত্তৰ গোলাৰ্ধতে অৱস্থিত। উত্তৰ আমেৰিকা, ইউৰোপ আৰু এছিয়া মহাদেশ সম্পূৰ্ণকৈ উত্তৰ গোলাৰ্ধত অৱস্থিত। এটা কথা তোমালোকে মন কৰিবা, এছিয়া মহাদেশৰ সামান্য এটা অংশ দক্ষিণ গোলাৰ্ধত আছে। 99.9% এছিয়া মহাদেশ উত্তৰ গোলাৰ্ধত আছে। এতিয়া আমি আহোঁ পৃথিৱীৰ দক্ষিণ গোলাৰ্ধলৈ। পৃথিৱীৰ যিটো দক্ষিণ গোলাৰ্ধ, পৃথিৱীৰ দক্ষিণ গোলাৰ্ধ 33% ভাগ দক্ষিণ গোলাৰ্ধত আছে। স্থল অংশৰ 33% ভাগ দক্ষিণ গোলাৰ্ধত আছে। এই দক্ষিণ গোলাৰ্ধ আফ্ৰিকাৰ দক্ষিণাংশ, দক্ষিণ আমেৰিকাৰ এটা বৃহৎ অংশ, ওচেনিয়া আৰু এণ্টাৰ্কটিকা মহাদেশেৰে গঠন হৈছে। দক্ষিণ গোলাৰ্ধ গঠন হৈছে কিহেৰে? আফ্ৰিকাৰ দক্ষিণাংশ, দক্ষিণ আমেৰিকাৰ এটা বৃহৎ অংশ, ওচেনিয়া আৰু এণ্টাৰ্কটিকা মহাদেশ। ইয়াৰে ওচেনিয়া আৰু এণ্টাৰ্কটিকা মহাদেশ সম্পূৰ্ণকৈ দক্ষিণ গোলাৰ্ধত অৱস্থিত। এতিয়া আমি আহোঁ মহাদেশসমূহৰ সীমাসমূহ। মহাদেশসমূহৰ সীমা বিভিন্ন প্ৰাকৃতিক উপাদানসমূহে নিৰ্ধাৰণ কৰে, যেনে পৰ্বত, পাহাৰ, নদ নদী। এইসমূহ প্ৰাকৃতিক উপাদানে কি কৰে? প্ৰধানতঃ মহাদেশসমূহৰ সীমাসমূহ নিৰ্ধাৰণ কৰিছে। উদাহৰণস্বৰূপে আমি যদি চাবলৈ যাওঁ, ইউৰোপ আৰু আফ্ৰিকা মহাদেশৰ মাজৰ সীমা নিৰ্ধাৰণ কৰিছে ভূমধ্য সাগৰে। তোমালোকে এই ছবিটোত তোমালোকে চোৱা, এই যিটো অংশ, এইটো হৈছে ভূমধ্য সাগৰ। এই ভূমধ্য সাগৰে কি কৰিছে যে ইউৰোপ আৰু আফ্ৰিকা, ইউৰোপ আৰু আফ্ৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কৰিছে। এই অংশটো হৈছে আফ্ৰিকা আৰু ওপৰৰ অংশটো হৈছে ইউৰোপ। ইউৰোপ আৰু আফ্ৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কোনে কৰিছে? ভূমধ্য সাগৰে। ইয়াৰ পিছত আমি আহোঁ এছিয়া আৰু আফ্ৰিকাৰ মাজত যিটো সীমা, এছিয়া আৰু আফ্ৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কৰিছে লোহিত সাগৰে। তোমালোকে যদি চোৱা, মাজত এয়া ৰেড চি, এই ৰেড চি অংশ, ৰেড চি হৈছে লোহিত সাগৰ, আৰু আফ্ৰিকা আৰু এছিয়া, আফ্ৰিকা আৰু এছিয়াৰ মাজৰ যিটো সীমা, এয়া চোৱা আফ্ৰিকা, এয়া এছিয়া, আফ্ৰিকা আৰু এছিয়াৰ মাজত যিটো সীমা নিৰ্ধাৰণ কৰিছে সেয়া হৈছে লোহিত সাগৰ। ইয়াৰ পিছত আমি আহোঁ ইউৰোপ আৰু এছিয়াৰ মাজত। ইউৰোপ আৰু এছিয়াৰ মাজত যিটো সীমা আছে, সেইটো প্ৰধানতঃ আছে ইউৰাল পৰ্বতমালা আৰু ইউৰাল নদী। এই অংশটো তোমালোকে চোৱা, এই অংশটো, এইটো হৈছে ইউৰাল মাউণ্টেইন। এই অংশটোৱেই হৈছে ইউৰোপ আৰু এছিয়াৰ মাজত সীমা নিৰ্ধাৰক, মানে ইউৰোপ মহাদেশ আৰু এছিয়া মহাদেশৰ মাজত যিটো সীমা আছে, সেইটো নিৰ্ধাৰণ কৰিছে ইউৰাল পৰ্বতমালাই। আৰু ইয়াৰ কাষেদি কাষেদি ইউৰাল পৰ্বতমালাৰ ঠিক কাষেদি বৈ গৈছে ইউৰাল নদী। আৰু এই ইউৰোপ আৰু এছিয়া দেশৰ মাজৰ সীমা নিৰ্ধাৰণ ইউৰাল পৰ্বতমালা আৰু ইউৰাল নদী। এয়া ইউৰাল ইউৰোপ মহাদেশ আৰু এয়া হৈছে এছিয়া মহাদেশ। ইউৰোপ আৰু এছিয়াৰ মাজত যিটো সীমা নিৰ্ধাৰণ কৰিছে সেইটো হৈছে ইউৰাল পৰ্বতমালা। ইয়াৰ পিছত আমি আহোঁ উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত। এয়া চোৱা, এই ওপৰ অংশটো হৈছে উত্তৰ আমেৰিকা আৰু এয়া তলৰ অংশটো হৈছে দক্ষিণ আমেৰিকা। ইয়াৰ মাজত এই অংশটো, এই অংশটো হৈছে পানামা খাল। পানামা খালে উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কৰিছে। এইখিনিতে তোমালোকক মই এটা কথা ক'ব লাগিব যে পানামা খাল
কোনো প্ৰাকৃতিকভাৱে গঠন হোৱা খাল নহয়। পানামা খালৰ এটা বিতং কাহিনী আছে, অকমান কৈ তোমালোকক মই কৈ থওঁ। এই খালটো প্ৰাকৃতিকভাৱে গঠন হোৱা খাল নহয়, ইয়াৰে 80 কিলোমিটাৰ অংক। পানামা খালটো মুঠতে 82 কিলোমিটাৰ, 82 কিলোমিটাৰ দীঘল, আৰু ইয়াৰে 80 কিলোমিটাৰ ভাগ খান্দি উলিওৱা হৈছে। আটাইতকৈ উল্লেখযোগ্য এটা কথা যে পানামা খালৰ 80 কিলোমিটাৰ ভাগ খান্দি উলিওৱা হৈছে। এই পানামা খালে কি কৰিছে, প্ৰশান্ত মহাসাগৰ আৰু আটলান্টিক মহাসাগৰৰ মাজত সংযোগ স্থাপন কৰিছে। এইটো চোৱা, এইটো হৈছে আটলান্টিক ওশ্যান আৰু এইখিনি এইটো হৈছে পেসিফিক ওশ্যান, মানে এইটো প্ৰশান্ত মহাসাগৰ আৰু এই অংশটো হৈছে আটলান্টিক মহাসাগৰ। প্ৰশান্ত মহাসাগৰ আৰু আটলান্টিক মহাসাগৰৰ মাজত সংযোগ স্থাপন কৰিছে পানামা খালে। আৰু ঠিক তেনেদৰে উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজতো সীমা নিৰ্ধাৰণ কৰিছে পানামা খালে। আৰু ইতিমধ্যে তোমালোকক মই ক'লো, পানামা খাল কোনো প্ৰাকৃতিকভাৱে গঠন হোৱা খাল নহয়, ই হৈছে মানৱ সৃষ্ট, মানৱৰ দ্বাৰা প্ৰস্তুত এটা খাল। তোমালোকক এটা কথা কৈ থওঁ যে এই পানামা খালৰ যিটো নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল 1 জানুৱাৰী 1881 চনত, 1881 চনত ইয়াৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল ফ্ৰান্স দেশৰ উদ্যোগত। ফ্ৰান্স দেশৰ এটা কোম্পানীয়ে ইয়াৰ নিৰ্মাণ কাৰ্য কৰিবলৈ আগবাঢ়ি আহিছিল, কিন্তু 1889 চনলৈকে যিটো কোম্পানীয়ে নিৰ্মাণ কাৰ্য কৰিবলৈ আগবাঢ়ি আহিছিল সেই কোম্পানীটো দেউলীয়া হৈ যোৱাৰ বাবে নিৰ্মাণ কাৰ্য 1889 চনত কি হৈ গৈছিল, বন্ধ হৈ গৈছিল। শেষত আমেৰিকা যুক্তৰাষ্ট্ৰৰ উদ্যোগত 1904 চনত পুনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হয়, আৰু এই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হয় 1914 চনৰ 14 আগষ্ট তাৰিখে। তোমালোকে এটা কথা গম পালা যে যিটো পানামা খাল প্ৰাকৃতিকভাৱে গঠন হোৱা খাল নহয়, ই মানৱ সৃষ্ট এটা খাল, আৰু ইয়াৰ নিৰ্মাণ কাৰ্য 1881 চনত আৰম্ভ হৈছিল ফ্ৰান্স দেশৰ উদ্যোগত। ফ্ৰান্স দেশৰ এটা কোম্পানী দেউলীয়া হৈ যোৱাৰ বাবে 1889 চনত নিৰ্মাণ কাৰ্য স্থবিৰ হৈ গৈছিল। আমেৰিকাৰ উদ্যোগত পুনৰ 1904 চনত এই নিৰ্মাণ কাৰ্য আৰম্ভ হয়, আৰু 1914 চনৰ 14 আগষ্ট তাৰিখে এই নিৰ্মাণ কাৰ্য শেষ হয়। এইখিনিতে আৰু এটা কথা মন কৰিব লাগিব যে ইয়াৰ যিটো গভীৰতা, যিহেতু ই মানৱৰ দ্বাৰা সৃষ্ট, মানুহে এটা সৃষ্টি কৰা এটা খাল, আৰু সেইকাৰণে ইয়াৰ গভীৰতা বহু বেছি নহয়, মাত্ৰ 12 মিটাৰ গভীৰ। এতিয়া তোমালোকে মনত এটা প্ৰশ্ন নিশ্চয় তোমালোকৰ উদয় হৈছে যে এই খালটোনো কিয় খান্দিবলগীয়া হৈছিল। এতিয়া তোমালোকে এটা কথা জানি থবা যে এই খালটোৱে কি কৰিছিল, এই যিটো পানামা খালে কি কৰিছিল, এটা বৃহৎ এটা অংক প্ৰথমতে তোমালোকে, ঠিক আছে, মই আৰু এটা কথা তোমালোকে এইখিনিতে কৈ থওঁ যে আজিৰ পৰা বহু বছৰ আগত যেতিয়া বিমানৰ প্ৰচলন নাছিল, তেতিয়া জাহাজৰ দ্বাৰা বেপাৰ বাণিজ্য চলিছিল। এতিয়া তোমালোকে মন কৰিবা যে উত্তৰ আমেৰিকাৰ এই এলেকাত যিসমূহ বন্দৰসমূহ আছিল, সেই বন্দৰসমূহৰ দ্বাৰা যেতিয়া ইউৰোপ, আফ্ৰিকা আৰু এছিয়া মহাদেশৰ বিভিন্ন দেশলৈ যেতিয়া বেপাৰ বাণিজ্য, বিভিন্ন বয় বস্তু কঢ়িয়াই লৈ যাবলগীয়া হৈছিল জাহাজেৰে, তেতিয়া কি কৰিবলগীয়া হৈছিল, জাহাজে এই সম্পূৰ্ণ এটা পাত এনেকৈ ঘূৰি, এনেকৈ এটা সম্পূৰ্ণ পাত ঘূৰি এই অংশটোলৈ যাবলগীয়া হৈছিল, যাৰ ফলত 12,875 কিলোমিটাৰ পাত, এটা সামান্য দূৰত্ব নহয়, 12,875 কিলোমিটাৰ পাত জাহাজে বেছিকৈ অতিক্ৰম কৰিবলগীয়া হৈছিল। কিন্তু পানামা খালৰ বনোৱা উদ্দেশ্য বা নিৰ্মাণৰ উদ্দেশ্য এয়াই আছিল যে পানামা খালে কি কৰিছিল, যে উত্তৰ আমেৰিকাৰ জৰিয়তে বা উত্তৰ আমেৰিকাৰ বিভিন্ন বন্দৰসমূহৰ জৰিয়তে যেতিয়া বিভিন্ন বয় বস্তু লৈ জাহাজেৰে ইউৰোপ, আফ্ৰিকা আৰু এছিয়া মহাদেশত খুব কম সময়তে যাতে এই দূৰত্ব অতিক্ৰম কৰিব পাৰে, সেই উদ্দেশ্যে কি কৰিছিল, পানামা খাল সৃষ্টি কৰিছিল, পানামা খালৰ গঠন কৰা হৈছিল। আৰু তোমালোকে এটা কথা জানিলা যে প্ৰায় পানামা খালৰ গঠনৰ দ্বাৰা
সেই সময়ত 12875 কিলোমিটার বাট সমূহ হৈ গৈছিল ঠিক আছে এতিয়া আমি আগবাহু পৰ্বত পাহাৰ মালভূমি সমভূমি উপকূলীয় সমভূমি ইত্যাদিৰ উপস্থিতিয়ে স্থলমণ্ডলক অসমান কৰি ৰাখিছে সকলোৱে জানা স্থলমণ্ডল সকলো ঠাইতে সমান নহয় কোবাত পৰ্বত পাহাৰ কোবাত মালভূমি কোবাত সমভূমি কোবাত উপকূলীয় অঞ্চল এইসমূহে এইসমূহ প্ৰাকৃতিক অবয়বে কি কৰিছে স্থলমণ্ডলক অসমান কৰি ৰাখিছে ইয়াৰ ওপৰি অৱস্থান হনুহি কি হৈছে পৃথিৱীৰ সকলোতে জলবায়ু একে নহয় সকলো ঠাইতে জলবায়ু বেলেগ বেলেগ জলবায়ু ভিত্তিক বিভিন্ন ঠাইত উদ্ভিদো বেলেগ বেলেগ হয় এটা তোমালকে চাই কিন্তু এটা কথা মন কৰিব পাৰিবা যে যিটো নেকি বিখুবীয় অঞ্চল হয় তোমালকে যিটো বিখুব ৰেখাৰ আশে-পাশে থকা অঞ্চলসমূহক বিখুবীয় অঞ্চল বুলি কোৱা হয় যিটো বিখুবীয় অঞ্চলত আমি ক্রান্তীয় অঞ্চলৰ জলবায়ু বিখুবীয় অঞ্চল লগতে ক্রান্তীয় বিখুবীয় অঞ্চলৰ আশে-পাশে থকা যিখিনি অঞ্চল আছে ক্রান্তীয় জলবায়ু আৰু বিখুবীয় অঞ্চল আৰু ক্রান্তীয় অঞ্চলৰ জলবায়ু খুবেই উষ্ণ হয় বিখুব ৰেখাৰ পৰা যিমানেই দূৰলৈ যাবা বিখুব ৰেখাত তোমালোকে যদি গ্লোবখন চোৱা তেতিয়া হলে গম পাবা ঠিক মাজতে পৃথিৱী ঠিক সোঁমাজেৰে বিখুব ৰেখা পাৰ হৈ গৈছে পূবা পশ্চিমাকৈ আৰু এই ৰেখাডালৰ পৰা যিমানে ওপৰলৈ যাবা বা যিমানে তললৈ আহিবা উষ্ণতা ক্ৰমে ক্ৰমে হ্ৰাস হয় ইয়াৰো এটা কাৰণ আছে কাৰণ পৃথিৱীৰ যিটো এই অংশটো যিটো বিখুব অংশ বুলি কোৱা হয় বা বিখুব অঞ্চল বুলি কোৱা হয় বা ক্ৰান্তীয় অঞ্চল বুলি কোৱা হয় বিখুবীয় অঞ্চল আৰু ক্ৰান্তীয় অঞ্চলত সূৰ্যৰ ৰশ্মি পোনকৈ পৰে পোনকৈ পৰাৰ কাৰণে থিয়কৈ পৰাৰ কাৰণে কি হয় এই অঞ্চলত উষ্ণতা বহু বেছি হয় কিন্তু ক্ৰমে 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 সূৰ্যৰ ৰশ্মিটো হেলনীয়া হৈ যায় সেইকাৰণে যিমানেই বিখুবীয় অঞ্চলৰ পৰা যিমানেই দূৰলৈ গতি কৰা হয় সিমানেই লাহে লাহে সূৰ্যৰ ৰশ্মি হেলনীয়া হয় আৰু যাৰ বাবে কি হয় উষ্ণতা ক্ৰমে ক্ৰমে হ্ৰাস পায় ঠিক তেনেদৰে তোমালোকক ক'লোঁ যে বিখুবীয় তথা ক্ৰান্তীয় অঞ্চলৰ জলবায়ু উষ্ণ হয় মধ্য অক্ষাংশ যিটো অঞ্চলৰ জলবায়ু নাতিশীতোষ্ণ হয় আৰু মেৰু অঞ্চলৰ জলবায়ু য'ত নেকি সূৰ্য ৰশ্মি হেলনীয়াকৈ পৰে সেই মেৰু অঞ্চলৰ জলবায়ু ঠাণ্ডা হয় জলবায়ু অনুসৰি তোমালোকক মই বুজালোঁ যে জলবায়ু অনুসৰি বিভিন্ন অঞ্চলত উদ্ভিদ আৰু জীৱ জন্তুৰ অৱস্থিতিও বেলেগ বেলেগ জীৱ জন্তু অৱস্থিতি বেলেগ বেলেগ যেনেকৈ মেৰু অঞ্চলৰ যিটো বগা ভালুক আমাৰ এই অঞ্চলত আনি তোমালোকে জীয়াই ৰাখিব নোৱাৰিবা ঠিক তেনেদৰে যিটো বিখুবীয় অঞ্চল হয় বা ক্ৰান্তীয় অঞ্চলৰ বৰষুণৰ মাত্ৰা খুবেই বেছি যাৰ কাৰণে কি হয় সেইবিলাক অঞ্চলত চিৰসেউজীয়া উদ্ভিদ দেখা পোৱা যায় ঠিক তেনেদৰে ক্ৰান্তীয় অঞ্চলবিলাকত পৰ্ণপাতী যিটো উদ্ভিদ সেই উদ্ভিদসমূহ দেখা পোৱা যায় এনেকৈ কি হয় যে বিভিন্ন কাৰণত পৃথিৱীৰ সকলো ঠাইতে জলবায়ু একে নহয় আৰু জলবায়ু তাৰতম্যৰ বাবে বিভিন্ন ঠাইত উদ্ভিদ আৰু জীৱ জন্তুৰ বসবাস বেলেগ বেলেগ আজি এই পাঠটোত ইমানেই আমি পিছৰ পাঠটোত এই বিভিন্ন মহাদেশসমূহৰ বিশেষকৈ আমি পিছৰ পাঠটো মই প্ৰস্তুত কৰিম এছিয়া মহাদেশক লৈ এছিয়া মহাদেশৰ প্ৰাকৃতিক বৈশিষ্ট্য আৰু জলবায়ুৰ যিটো তাৰতম্য এছিয়া মহাদেশৰ সেই বিষয়ে আমি আলোচনা কৰিম আজিৰ বাবে ধন্যবাদ